ওয়েলকাম সকলকে আজি ক্লাসটলৈ। আমি কি পঢ়ি আছিলোঁ তোমালোকৰ? আমি ছয় নম্বৰ চেপ্টাৰটো পঢ়ি আছিলোঁ। ছয় নম্বৰ চেপ্টাৰটো তোমালোকৰ শেষ হৈছে, হয়? আজি আমি কি পাওঁ, ছয় নম্বৰ চেপ্টাৰৰ আমি গোটেইখিনি গণিত কৰিলোঁ, হয়? আৰু আজি আমি পাম সাত নম্বৰ অধ্যায়। এতিয়া সাত নম্বৰ চেপ্টাৰটো কি আছে তোমালোকৰ? ত্ৰিভুজ। এতিয়া ত্ৰিভুজনো কি আমি সেইটো জানিব লাগিব ফাৰ্ষ্ট। ত্ৰিভুজ চেপ্টাৰটো আৰম্ভ কৰাৰ আগতে আমি ত্ৰিভুজৰ বিষয়ে অলপ জানিব লাগিব। ত্ৰিভুজ তোমালোকে জানাই ইয়াতে, হয়নে? ত্ৰিভুজ মানে কি? তিনিটা বাহুৰে আকৌ এটা বন্ধ চিত্ৰ, সেইটোকে আমি কি বুলি কওঁ? ত্ৰিভুজ, হয়? তিনিটা বাহু থাকিব লাগিব আৰু বন্ধ চিত্ৰ হ'ব লাগিব, সেইটোৱে হ'ব আমাৰ কি? ত্ৰিভুজ। আৰু ত্ৰিভুজৰ কি আছে, কিছুমান ধৰ্ম আছে বা ত্ৰিভুজ আমাৰ কি আছে, বিভিন্ন ধৰণৰ আছে। আমাৰ কি আছে, সমবাহু ত্ৰিভুজ আছে, সমকোণী ত্ৰিভুজ আছে, সমদ্বিবাহু ত্ৰিভুজ আছে, হোৱাৰ পিছত আৰু তোমাৰ স্থূলকোণী ত্ৰিভুজ আছে, সূক্ষ্মকোণী ত্ৰিভুজ আছে, বিভিন্ন ধৰণৰ ত্ৰিভুজ আছে। গতিকে ত্ৰিভুজবিলাকৰ আমাৰ ধৰ্মবিলাক জানিব লাগিব। চাপ'জ যেনেকৈ তোমালোকৰ সমদ্বি বাহু ত্ৰিভুজ, সমদ্বি বাহু ত্ৰিভুজ মানে কি? দুটা বাহু সমান দুটা বাহু, তাৰমানে কি? সমদ্বি বাহু। গতিকে সেইটো অলপমান সমদ্বি বাহু ত্ৰিভুজ, যদি দুটা বাহু সমান থাকে। যদি দুটা আৰু সমদ্বি বাহু ত্ৰিভুজৰ কি হয়, দুটা বাহু সমান হ'লে সিহঁতৰ দুটা কোণো সমান হ'ব। ঠিক এনেকৈ সমকোণী ত্ৰিভুজ হ'লে কি হয়, এটা কোণ যদি 90 ডিগ্ৰী হয় সেই ত্ৰিভুজটো কি হ'ব? সমকোণী ত্ৰিভুজ। এইবিলাক আমাৰ ত্ৰিভুজ। গতিকে এনেকুৱা আমাৰ বিভিন্ন ধৰণৰ ত্ৰিভুজ আছে। যদি গোটেইকেইটা ত্ৰিভুজৰে কোণ 90 ডিগ্ৰীতকৈ সৰু হয় তেতিয়াহ'লে আমি সেইটো কি বুলি কওঁ? স্থূলকোণী ত্ৰিভুজ। যদি যিকোনো এটা কোণৰ মান যদি আমাৰ 90 ডিগ্ৰীতকৈ বেছি হয় তেতিয়াহ'লে সেইটো আমাৰ কি বুলি ক'ম? সূক্ষ্মকোণী ত্ৰিভুজ, স্থূলকোণী ত্ৰিভুজ, তেনেকুৱা। গতিকে বুজি পাইছা? গতিকে আমি ত্ৰিভুজৰ বিষয়ে জানিব লাগিব। ইয়াতে তোমালোকৰ কি আছে, এইবিলাক ধৰ্মবিলাক ইয়াতে জানিব লাগিব, কিন্তু ইয়াতে আমাৰ বেলেগ ধৰণৰ কিছুমান গণিত আছে। এতিয়া কি আছে চোৱা, ইয়াতে আছে আমাৰ মেইন বস্তু কি আছে জানানে? সৰ্বসম। এতিয়া দুটা ত্ৰিভুজ আমি সৰ্বসম বুলি কেতিয়া ক'ব পাৰোঁ? চাপ'জ আমাক দুটা ত্ৰিভুজ দিলে, এইটো এটা ত্ৰিভুজ দিলে আৰু এইটো এটা ত্ৰিভুজ দিলে, হয়? এই দুটা ত্ৰিভুজ আমাক কি, আমি কি সৰ্বসম হয়নে নহয় আমি জানিব লাগিব, বা কেনেকৈ চাম আমি সৰ্বসম হয়নে নহয়। এতিয়া সৰ্বসমনো কি, বা আমাৰ সৰ্বসম মানে সমান নেকি? আমাৰ কি সৰ্বসম মানে ত্ৰিভুজ যদি দুটা সৰ্বসম আমি দেখাব লাগে বা হয়নে নহয় চাব লাগে, তেতিয়া গম পাবা যে সৰ্বসম মানে সমান নহয়। বুজি পাইছা? সৰ্বসম মানে এই দুটা ত্ৰিভুজ সমান নহয়, বুজি পাইছা? এতিয়া চোৱা, এই ত্ৰিভুজটোৰ কি আছে, এইডাল এডাল আমাৰ এ বি চি, এইটো কি ই এফ জি। আমি দুটা ত্ৰিভুজ ল'লোঁ, এ বি চি আৰু ই এফ জি। ইহঁতৰ চোৱা অনুৰূপ বাহু আৰু অনুৰূপ কোণ জানিব লাগিব ইয়াতে। এতিয়া অনুৰূপ বাহু আৰু অনুৰূপ কোণ মানে কি? দুটা ত্ৰিভুজৰ অনুৰূপ বাহু মানে কি আৰু অনুৰূপ কোণ মানে কি? যদি সিহঁতৰ ৰূপকেইটা কি হয়, একেই হয়, তাৰমানে এই বাহুডালৰ অনুৰূপ বাহু কোণটো হ'ব এইটো, এইডালৰ অনুৰূপ বাহু কোণটো হ'ব এইটো, আৰু এইডালৰ অনুৰূপ বাহু কোণটো হ'ব এইটো। কেতিয়াবা আমাৰ ওলোটাকৈও থাকিব পাৰে। চাপ'জ এনেকৈ দিলে তোমালোকক এটা ত্ৰিভুজ, কেনেকৈ দিলে, এনেকৈ দিলে এটা ত্ৰিভুজ আমাক এনেকৈ দিলে আৰু এটা ত্ৰিভুজ তোমালোকক এনেকৈ দিলে, হয়? তেতিয়াহ'লে এই বাহুটোৰ অনুৰূপ বাহুগুণটো হ'ব এইটো, আৰু এইটোৰ অনুৰূপ বাহুগুণটো হ'ব এইটো, আৰু এইটোৰ অনুৰূপ বাহুগুণটো হ'ব এইটো, যিটো দেখাত একেই হয়, হয়? দেখাত একেই হ'ব লাগিব। এইডাল বেঁকাকৈ আছে নাই, এনেকৈ কণাকৈ এইডালো আছে, এইডাল হ'ব। গতিকে এইডাল লম্ব হৈছে, এইডাল লম্ব হৈছে, এইডাল হ'ব, আৰু এইডাল ভূমি হৈছে, এইডাল ভূমি। গতিকে ৰূপবিলাক যদি একেই হয় তেতিয়াহ'লে আমি কি বুলি কওঁ, সেইবিলাক অনুৰূপ বাহু। যদি দুটা ত্ৰিভুজৰ অনুৰূপ বাহু আৰু অনুৰূপ কোণবিলাক সমান হয়, চাপ'জ আৰু অনুৰূপ কোণ, কোণ মানে ঠিক এনেকুৱা এই কোণটোৰ অনুৰূপ কোণ কোণটো হ'ব এইটো হ'ব, ঠিক এনেকৈ এই কোণটোৰ অনুৰূপ কোণ কোণটো হ'ব এইটো, এইটোৰ অনুৰূপ কোণ কোণটো হ'ব এইটো। ইয়াতেও ঠিক এনেকুৱা এই কোণটোৰ অনুৰূপ কোণ কোণটো হ'ব এইটো, এইটোৰ অনুৰূপ কোণ কোণটো হ'ব এইটো, এইটো আৰু এইটোৰ অনুৰূপ কোণ কোণটো হ'ব এইটো। বুজি পাইছা? অনুৰূপ বাহু আৰু অনুৰূপ কোণ, যদি দুটা ত্ৰিভুজৰ অনুৰূপ বাহু আৰু অনুৰূপ কোণবিলাক কি হয়, সমান হয়, তেতিয়া আমি সেই দুটা ত্ৰিভুজক কি বুলি ক'ম, সৰ্বসম বুলি ক'ম। যদি দুটা ত্ৰিভুজ, এই দুটা ত্ৰিভুজ ধৰা আমি আমাক দিলে, আমাক কৈ দিলে যে এই কোণটো আৰু এই কোণটো সমান, এই কোণটো আৰু এই কোণটো সমান, বা এইটো বাহু আৰু এইটো বাহু সমান, যদি অনুৰূপ বাহু আৰু অনুৰূপ কোণ আমাৰ কি হয়, সমান হয়, তেতিয়াহ'লে আমি কি ক'ব পাৰোঁ, সৰ্বসম। আৰু যেনেকৈ তেনেকৈ নহয়, ইয়াতে কিছুমান কি আছে, নিয়ম আছে, সৰ্বসম হোৱাৰো কিছুমান কি আছে, ধৰ্ম আছে। এতিয়া সেই ধৰ্মকেইটানো কি, এই তিনিওটা কোণ যদি সমান হয় তেতিয়াহ'লে সৰ্বসম নহ'বও পাৰে। এতিয়া সৰ্বসম হোৱা ধৰ্মকেইটা আমাৰ কি কি তোমালোকে পাইছা চাগে, আগতে কিছুমানে নাপাব পাৰা। ফাৰ্ষ্ট আমাৰ কি আছিল জানানে, বাহু বাহু বাহু। যদি তোমালোকৰ এইটো এটা আমাৰ ফাৰ্ষ্ট ধৰ্ম, ভালকৈ লিখি দিছোঁ, প্ৰথম ধৰ্মটো কি আছে জানানে, বাহু বাহু বাহু, এইটো।
বাহু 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 মানে কি জানানে, যদি ত্ৰিভুজ দুটার তিনিওটা বাহুয়ে অনুরূপ অনুরূপ তিনিওটা বাহু যদি সমান হয়, তার মানে এইটো বাহুর এইটো বাহু সমান, এইটো আর এইটো সমান, এইটো আর এইটো সমান যদি হয়, তাহলে আমি কি বলে কব পারো সেই ত্রিভুজ দুটা সর্বসম। বুঝি পাইছা? গতি প্রথম উপপাদ্য প্রথম শর্তটা হল আমার কি বাহু বাহু বাহু। আর এই বাহুবিল যে দিছে এইটো বাহু এইটো বাহু মিলিলে নহব, কিন্তু এইটো বাহুর এইটো বাহু সমান হলে নহব, এইটো আর এইটো সমান হলে নহব, অনুরূপ হব লাগবে। অনুরূপ বাহুবিল কি হব লাগবে? সমান হব লাগবে। ঠিক এনেকে আমার আরো এটা আছে কি, বাহু কোণ বাহু, হয় বাহু কোণ বাহু। বাহু কোণ বাহু মানে কি, এটা এই বাহুটো আর এই বাহুটো যদি সমান, আর এই বাহুটো আর এই বাহুটো সমান, আর এটা কি হব কোণ সমান হব। যদি দুটা বা অনুরূপ বাহু সমান হয় আর এটা অনুরূপ কোণ সমান হয়, তাহলে আমি কি বলে কব পারো সর্বসম হয় বলে কব পারো ত্রিভুজ দুটা। গতি দুটা যদি বাহু সমান হয় আর এটা কোণ সমান হয়, তো হব। বা আমি এনে কব পারো কোণ বাহু কোণ, কোণ বাহু কোণ। যদি দুটা খৰ অনুরূপ কোণ সমান হয় আর এটা বাহু সমান হয়, তো আমি কি কব পারো এইটো সর্বসম হয় বলে কব পারো। বুঝি পাইছা কি কৈছো? যদি দুটা কোণ সমান হয়, অনুরূপ কোণ কিন্তু যিটি কোণ হলে নহব, অনুরূপ মানে একে একে কোণ হব লাগবে রূপকেটা, গতিকে এইটোর লগত এইটোই সমান হব লাগবে। অনুরূপ কোণ কেটা যদি একে হয়, তেতিয়া হলে আমি কি বলে কব পারো দুটা অনুরূপ কোণ আর এটা যদি বাহু সমান হয় সর্বসম বলে কব পারো। গতিকে এইকেটা তোমালোকক এটা লাগিব, বুঝি পাইছা? এইকেটা ব্যবহার করে আমি সর্বসম হয় নে নহয় চাব পারো। গতিকে এইখিনি তোমালোকৰ বেসিক বস্তু, ইয়াৰে এইখিনি ভালদৰে জানিলে গণিত কৰিব পাৰিম। ঠিক আছে, এতিয়া আমি অনুশীলনীলৈকে আহোঁ। চ' অনুশীলনীত কি আছে তোমালোকৰ, ঠিক আছে, আৰু এটা কথা থাকিব ক'ব থাকি গ'ল, যদি তোমালোকৰ দুটা ত্ৰিভুজ সৰ্বসম বুলি কৈ দিয়ে বা যদি গম পোৱা, তেতিয়াহ'লে কি ক'ব পাৰা জানানে, সিহঁতৰ অনুৰূপ বাহু অনুৰূপ কোণবিলাক কি হয় সমান হয়। ইয়াতে যেনেকৈ আমি দুটা ত্ৰিভুজ ধৰা, এই দুটা ত্ৰিভুজৰ এই দুটা ত্ৰিভুজ আছে, এই দুটা ত্ৰিভুজত তোমালোকে বাহু অনুৰূপ বাহুবিলাক যদি সমান বা অনুৰূপ কোণবিলাক সমান তেতিয়া গম পোৱা, তেতিয়া আমি কি লিখিব পাৰোঁ ত্ৰিভুজ দুটা সৰ্বসম। ঠিক এনেকুৱা ওলোটা, ওলোটাটো কি হ'ব, যদি তোমালোকক এই দুটা ত্ৰিভুজ সৰ্বসম বুলি কৈ দিয়ে বা যদি গম পোৱা, তেতিয়াহ'লে কি লিখিব পাৰে জানানে, এই অনুৰূপ বাহুকেইটা সমান হ'ব আৰু এই অনুৰূপ কোণবিলাকো কি হ'ব সমান হ'ব। তাৰমানে দুটা ত্ৰিভুজ বুলি সৰ্বসম বা কৈ দিয়ে বা যদি তোমালোকে গম পোৱা, তেতিয়াহ'লে আমি কি গম পাম এই বা অনুৰূপ বাহুবিলাকো সমান হ'ব বা অনুৰূপ কোণবিলাকো কি হ'ব সমান হ'ব এইটোৱে। এতিয়া চোৱা, আমি অনুশীলনীৰ এক নম্বৰ গণিত চাওঁ কি আছে। চোৱা কি দিছে, চতুৰ্ভুজ, চতুৰ্ভুজৰ এ বি চি ডিত এ চি সমান এ ডি। এই এ বি চি ডি চতুৰ্ভুজটোৰ এ চি আৰু এ ডিডাল কি বুলি কৈছে আমাক, সমান বুলি কৈছে। তাৰপিছত আৰু কি কৈছে, এ বিয়ে এই এ বি ৰেখাডালে কোণ এক কি কৰে সমদ্বিখণ্ডিত কৰে, সমদ্বিখণ্ডিত মানে কি, সমানে দুই খণ্ড কৰে। এই ডাঙৰ কোণ এ, এটো কি কৰে, এই এ বিডালে সমানে দুইভাগ কৰে, আৰু সমানে দুইভাগ কৰিলে কি হ'ব, এইটো আৰু এইটো সমান। যেনেকৈ আমাক চাপ'জ ধৰক দহ, দহক যদি তোমালোকে দুই দুই ভাগ কৰা, তেতিয়া কিমান কিমান পৰিব, পাঁচ আৰু পাঁচ, আৰু এই পাঁচ আৰু পাঁচ সমান সমান নে নাই। ঠিক ইয়াতো সেনেকুৱা, এই ডাঙৰ কোণটোক এইডালে ভাগ কৰিছে সমানে, সমদ্বিখণ্ডিত, গতিকে এইটো আৰু এইটো কি হ'ব আমাৰ সমান হ'ব, আমি এইটো গম পালোঁ। তাৰপিছত আৰু কি দিছে, তেন্তে দেখুওৱা যে আমাক ত্ৰিভুজ এ বি চি সৰ্বসম কি দেখাব দিছে, এ বি ডি। এই এ বি চি ত্ৰিভুজটো আৰু এ বি ডি ত্ৰিভুজটো কি আছে, সৰ্বসম দেখাব দিছে। এতিয়া আৰু তাৰপিছত কি কৈছে, বি চি আৰু বি ডি সম্পৰ্কে তুমি কি ক'বা এইটো পিছত ক'ম। প্ৰথমতে আমি এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ কি দেখাব লাগে, সৰ্বসম দেখাব লাগে। এতিয়া সৰ্বসম দেখুওৱা চৰ্তকেইটা যে দিলোঁ, বাহুকোণ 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 বাহু বাহু বাহু, এই তিনিটাৰ কিবা এটা হ'ব লাগিব, মানে অনুৰূপ বাহুবিলাক আমি অনুৰূপ কোণ কি কি আমি সমান আছে ইয়াতে এই ত্ৰিভুজ দুটাত সেইটো চাব লাগিব। এতিয়া প্ৰথমতে কি লিখিবা, দিয়া আছে কেইটা লিখি লোৱা, দিয়া আছে আমাক কি দিয়া আছে, এ চি সমান এ ডি, এইটো আমাক দিয়া আছে, এইডাল বাহু এইডাল বাহু সমান। যিহেতু কোণ এৰ এ বি সমদ্বিখণ্ড, এই ডাঙৰ কোণ এটোৰ এ বিডাল কি সমদ্বিখণ্ড, গতিকে আমি কি লিখিব পাৰোঁ, এতেকে কোণ চি এ বি সমান কি লিখিব পাৰোঁ, ডি এ বি, এইটো আমি লিখিব পাৰোঁ নাই, এইটো আৰু এইটো সমান লিখিলোঁ। এতিয়া তোমালোকে কি কৰিব জানানে, যিকেইটা ত্ৰিভুজ তোমালোকক সৰ্বসম দেখাব দিয়ে সেই দুটা ত্ৰিভুজৰ পৰা সদায় ল'বা। এতিয়া কোনটো কোনটো ত্ৰিভুজ আমাক, এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ আমি কি দেখাব দিছে, সৰ্বসম, গতিকে আমি কি কৰিম এই দুটা ত্ৰিভুজৰ পৰা ল'ম।
আমাক ABC আর ABD সর্বসম দেখাব দিছে গটিকে ABC আর ABD এর পর আমি কি কি সমান আছে হেকেটা সাম এটা কি কি সমান আছে এইটা বুঝার এইটা বুঝা আর সব সমান থাকিলে না অনুরূপ হব লাগিব এটা এই বাউডাল আর এই বাউডাল অনুরূপ বাউ হয় না নাই হয় কারণ সুবাসন তোমালকে এইটো দিবস এনেকে আছে যদি এইটো তোমালকে উলুটাই দিয়া এনেকে ধরা উলুটাই দিলা এনেকে পড়ি আছে এনেকে উঠাই দিলা দিলে এইটো বাউ নিচিনা কোনডাল থাকিব এটা এইডাল থাকিব না নাই গটিকে এইডাল আর এইডাল অনুরূপ হব না নাই গটিকে AC আর AD আমাক সমান বলে কয়ে দিছে এ সি সমান কি পালো আমি এ ডি এটা কোড ওয়ানৰ পৰা হ'ল আৰু কি সমান বস্তু আছে এইটো কোণ আৰু এইটো কোণ সমান যদি এইটো বুজেনাকৈ উঠাই দিয়া তেতিয়াহ'লে এইটো আৰু এইটো অনুৰূপ কোণ হ'ব নাই এইটো আৰু এইটো হ'ব নাই গতিকে আমি কি লিখিব পাৰোঁ কোণ চি এ বি সমান ডি এ বি এইটো সমান বুলি আমি ক'ত গম পালোঁ টুৰ পৰা আৰু সর্বসম হব লাগিলে আমাৰ সদায় কি তিনিটা চৰ্ত হ'ব লাগিব তিনিটা বস্তু সমান পাব লাগিব ইয়াতে দুটাহে পালোঁ আৰু এটা কি পাম এতিয়া চাওকচোন এই ত্ৰিভুজ দুটাত কি আছে এ বি এডাল বাহু আছে না নাই এই এ বিডাল কি জানানে সাধাৰণ বাহু সাধাৰণ বাহু মানে কি এই বাহুডাল এ বি চি ত্ৰিভুজটো আছে আৰু এই ত্ৰিভুজটো আছে এই ত্ৰিভুজৰো এইডাল বাহু এ বিডাল আৰু এই ত্ৰিভুজৰো এইডাল বাহু হয় তাৰমানে সাধাৰণ বাহু দুটাতে আছে গতিকে সাধাৰণ বাহুবিলাক সদায় কি হয় সমান হয় মানে মানে এই বিডাল এইটোত থাকিলেও আৰু এইটোত থাকিলেও একে একে গতিকে সমান গতিকে আমি কি লিখিব পাৰোঁ এ বি সমান এ বি বেকেটত কি লিখিম সাধাৰণ বাহু সাধাৰণ বাহু সদায় সমান এতিয়াকে তিনিটা চৰ্ত পালোঁ জানে আমাৰ ত্ৰিভুজত কি হ'ব সৰ্বসম আমি লিখিব পাৰোঁ ত্ৰিভুজ এ বি চি সৰ্বসম আমি কি লিখিব পাৰোঁ ত্ৰিভুজ এ বি ডি এই দুটা ত্ৰিভুজ আমি লৈছিলোঁ এই দুটা ত্ৰিভুজ লৈছিলোঁ জানে গতিকে সেইটো ত্ৰিভুজ কি পালোঁ সৰ্বসম এতিয়া সৰ্বসম হ'লে আমাৰ কি চৰ্তমতে সৰ্বসম হ'ল এতিয়া চোৱা বাহুকেইটা সমান পাইছা এটা এই দুটা আৰু এটা কোণ তিনিটা থাকে আমাৰ গতিকে দুটা বাহু সমান পাইছোঁ আৰু এটা কোণ সমান পাইছোঁ গতিকে কি লিখিম এইটো বাহু কোণ বাহু মতে যদি তোমালোকৰ দুটা কোণ সমান পালা হয় এটা বাহু সমান পালা হয় তেতিয়া কি লিখিলোঁ হয় কোণ বাহু কোণ ঠিক এনেকুৱা যি এটা মিলাই চাবা যি দুটা যিকেইটা থাকে সেইকেইটা মতে হ'ব সেইটো মতে এতিয়া আৰু এটা বস্তু দিছে আমাৰ সৰ্বসম আমি দেখালোঁ এতিয়া কি কৈছে জানানে বি চি আৰু বি ডিৰ বিষয়ে তোমালোকে কি বুলি ক'বা এতিয়া চাওঁ মই যে ক'লোঁ দুটা ত্ৰিভুজ যদি সৰ্বসম বুলি গম পোৱা তেতিয়া অনুৰূপ বাহুবিলাক কি হ'ব সমান বা অনুৰূপ কোণবিলাকো কি হয় সমান ইয়াতো ঠিক এনেকুৱা এই দুটা ত্ৰিভুজ আমি সৰ্বসম বুলি গম পালোঁ ইয়াতে হয় সৰ্বসম বুলি গম পালোঁ গতিকে অনুৰূপ বাহু এই বি চিৰ অনুৰূপ বাহু এইটো হ'ব নাই বি ডিটো যদি এইটো এনেকৈ উঠাই দিয়া দিলে এই বি চিৰ নিচিনা এডাল বি ডিডাল হৈ যাব নাই উঠাই দিলে গতিকে বি চি আৰু বি ডি কি হ'ব সমান অনুৰূপ বাহু এতেকে যিহেতু ত্ৰিভুজ এ বি চি সৰ্বসম ত্ৰিভুজ এ বি ডি এতেকে আমি কি লিখিব পাৰোঁ বি চি সমান বি ডি এইটোৱে হ'ল গতিকে সেইটোৱে গতিকে তোমালোকে এইখিনি চোৱা ভালকৈ কি কি দিছোঁ আৰু চৰ্তকেইটা চোৱা তিনিটা চৰ্ত যে দিলোঁ সেইকেইটা অলপমান পঢ়ি চোৱা এইটো বুজি পাইছেনে ভালকৈ চোৱা যদি কিবা ডাউট আছে সুধিলে হ'ল ঠিক আছে ইয়াৰ পিছত আমি নেক্সট গণিতবিলাক কৰিম হ'ব।